পুনৰবাৰ মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছো। আশা কৰিছো আপোনালোকে সকলোৱে ভালে আছে। আজি মই আপোনালোকৰ আগত লৈ আহিছো এটা আমৰ ড্ৰিংক মানে সামাৰ ড্ৰিংক হয়। গতিকে ভিডিঅ'টো শেষলৈকে চাবলৈ নাপাহৰিব আৰু যদি ভাল লাগে তেন্তে প্লিজ কমেন্ট বক্সত জনাই দিব। যেহেতুকে এতিয়া গৰমৰ দিন পৰিছে, সকলোৰে ঘৰত কেঁচা আম বা পকা আম আছেই আৰু সেয়েহে মই ভাবিলো এই ভিডিঅ'টো মই আপোনালোকৰ আগত শ্বেয়াৰ কৰি দিওঁ। সকলোৱে জানে চাগে আম পান্না কেনেকৈ বনোৱা হয় আৰু যিসকলে নাজানে মোৰ এই ভিডিঅ'টো চাব আৰু ট্ৰাই কৰিব ঘৰত এবাৰ আৰু এই গৰমৰ দিনত আপোনালোকে আপোনালোকৰ পৰিয়ালৰ সৈতে উপভোগ কৰিব পাৰিব। গতিকে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ বলক। মই ইয়াত দুটা কেঁচা আম লৈছোঁ আৰু আমকেইটাৰ মই এতিয়া বাকলিখিনি এৰুৱাই ল'ম আৰু বাকলিখিনি এৰুৱাই লোৱাৰ পিছত মই ইয়াক এনেদৰে ৰাফলি কাটি লৈছোঁ। এতিয়া মই সৰু এখন কেৰাহীত আমখিনি দি এতিয়া মই ইয়াত আধা গিলাচ পানী এড কৰিম। পানীখিনি দি উঠাৰ পিছত মই ইয়াৰ গেছটো অন কৰি দি দিছোঁ। এতিয়া আমি ইয়াত এড কৰিছোঁ আধা চামুচ নিমখ আৰু অকণমান ক'লা নিমখো দি দিছোঁ আৰু এচামুচ জিৰা পাউডাৰ দি দিম। এতিয়া মই ইয়াত দি দিছোঁ কেইটামান গোলমৰিচ আৰু গোলমৰিচ দিয়াৰ পিছত মই ইয়াত ব্যৱহাৰ কৰিছোঁ 2 চামুচ চেনি। চেনিৰ পৰিমাণ আপোনালোকে সোৱাদ অনুসৰি দিব পাৰে। এতিয়া আমি ইয়াক ধুনীয়াকৈ মিক্স কৰি ল'ম আৰু ইয়াক আমি 10 মিনিট সময়ৰ কাৰণে উতলিব দিম। এয়া চাওক আমখিনি অকণমান সিজি গৈছে। এতিয়া আমি গেছটোৰ ফ্লেম অফ কৰি দি দিছোঁ। এতিয়া আমি ইয়াক অকণমান ঠাণ্ডা হ'বলৈ দিম। ঠাণ্ডা হৈ যোৱাৰ পিছত মই ইয়াক মিক্সিৰ জাৰ এটাত ইয়াক ঢালি দি দিছোঁ। এতিয়া আমি ইয়াৰ এটা ফাইন পেষ্ট এটা বনাই ল'ব লাগিব। এয়া চাওক দেখুওৱা ধৰণে আপোনালোকেও এনেদৰে পেষ্ট এটা বনাই ল'ব। এতিয়া মই এই পেষ্টখিনি সুবিধাৰ কাৰণে এটা বাটিত ইয়াক মই ট্ৰান্সফাৰ কৰি ল'ম। এতিয়া মই এটা কাঁচৰ গিলাচ লৈ লৈছোঁ আৰু এতিয়া মই ইয়াত এই চামুচটোৰ জোখেৰে 4 চামুচ আমৰ পেষ্টখিনি ইয়াত দি দিম। এগিলাচ আম পান্নাৰ কাৰণে 4 চামুচ যথেষ্ট হ'ব। গতিকে মই ইয়াত 4 চামুচে ব্যৱহাৰ কৰিছোঁ। আপোনালোকে কম বেছি পৰিমাণেও এড কৰিব পাৰে। এতিয়া মই ইয়াত দি দিম পানী। মই ইয়াত নৰ্মেল পানী ব্যৱহাৰ কৰিছোঁ। পানীখিনি দি উঠাৰ পিছত মই ইয়াত দি দিম কেইটামান আইচ কিউব। এতিয়া মই ইয়াত দি দিছোঁ কেইটামান পুদিনাৰ পাত আৰু পুদিনাৰ পাতখিনি মই এনেধৰণে ছিঙি দিছোঁ যাতে ফ্লেভাৰখিনি আহে। এতিয়া আমি সকলো মিশ্ৰণখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। শেষত মই ইয়াক গাৰ্নিছ কৰিছোঁ পুদিনাৰ পাতেৰে। এয়া চাওক আপোনালোকৰ সন্মুখত আম পান্না বনি ৰেডি হৈ গৈছে। গৰমৰ দিনৰ কাৰণে বেষ্ট ড্ৰিংক হয় আৰু আপোনালোকক ৰিফ্ৰেছ কৰি ৰখাটো সহায় কৰিব। আশা কৰিছোঁ এবাৰ ট্ৰাই কৰি চাব। লগতে ৰৈ যোৱা আমৰ পেষ্টখিনি আপোনালোকে ফ্ৰিজত ৰাখি বহুত দিনলৈকে ষ্ট'ৰ কৰি ৰাখিব পাৰিব। আশা কৰিছোঁ আপোনালোকক মোৰ ভিডিঅ'টো চাই ভাল লাগিছে আৰু যদি ভাল লাগিছে তেন্তে এবাৰ কমেণ্ট বক্সত জনাই দিব। লগতে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।